মৰমৰ ছাত্ৰ-ছাত্ৰীসকল জিজ্ঞাসা এডুকেশ্যনলৈ স্বাগতম জনাইছো আমাৰ কুলেশ্বৰ ডেকা নৱম শ্ৰেণীৰ এটা ভিডিঅ'লৈ আহিছো ইংৰাজীৰ পাঠ্যপুথি বিষয়ে আজি আমাৰ লেচনটো হৈছে দাফান দেহাত আইজাক এছিমভৰ দ্বাৰা লিখিত এই কাহিনীটো তোমালোকৰ কাৰণে আজি আমি প্ৰচাৰ কৰিবলৈ লৈছোঁ ইয়াত তোমালোকে পেৰাগ্ৰাফ ৱাইজ নোটছ ৱৰ্ড নোটছ পাবা অসমীয়া মিনিং পাবা এইখনে অসমীয়া এই ভিডিঅ'টো অসমীয়া মাধ্যমৰ ল'ৰা ছোৱালীৰ কাৰণে আমি ইংলিছ মিডিয়ামৰ কাৰণেও পৃথককৈ ভিডিঅ' এটা দিম এণ্ড পচিবল কুৱেশ্যনছ এণ্ড এনচাৰ্ছ আৰু প্ৰতিটো পেৰেগ্ৰাফতে আমাৰ যি সম্ভাৱ্য যিখিনি কুৱেশ্যন আৰু উত্তৰ হ'ব পাৰে সেইখিনি আমি ইয়াত আলোচনা কৰিম এটা প্ৰথম আমাৰ প্ৰশ্ন আমি টেক্সটলৈ আহিছোঁ আমি প্ৰথমতে যে তাত আছে যে মাৰ্গি ইভেন ৰোট এবাউট ইট ডেট নাইট ইন হাৰ ডায়েৰী মাৰ্গি এগৰাকী ছোৱালী তেওঁ কি কৰিছিলে এখন ডায়েৰী লিখা কৰিছিল ডায়েৰী আপোনালোকে জানা ডায়েৰী মিনছ ডেইলি ৰেকৰ্ডছ অফ এ মেনছ পাৰ্চনেল লাইফ এজন মানুহৰ ব্যক্তিগত জীৱনৰ দৈনিক ঘটনাৱলীৰ লিখিত ৰূপটো হৈছে ডায়েৰী আমি তাক আমি দিনলিপি বুলিও ক'ব পাৰোঁ গতিকে কি হয় যে তেওঁৰ ডায়েৰীত এই কথাখিনি সিদিনাখনে ৰাতি মাৰ্গি লিখিছিল কি লিখিছিল অন দ্য পেজ হেডেড 17th May চি ৰোট টু দ্য টমি ফাউণ্ড এ ৰিয়েল বুক হেডেড মানে ইয়াতে তোমাৰ কি বুজাইছে যে আমি ডায়েৰীবিলাকৰ প্ৰতিটো পৃষ্ঠাৰ ওপৰৰ পিনে কি পাওঁ তাৰিখবিলাক পাওঁ 1 January যিটো চনৰ হয় 2 January 3 January গতিকে ওপৰত যিটো মাৰ্ক কৰা থাকে লিখা থাকে ডেটটো সেইটো কি কৈছে অন দ্য পেজ হেডেড 17th May 2157 যে 17 May 2157 চনৰ যিটো পৃষ্ঠাত লিখা আছে যে 2157 চনৰ 17 May সেই পৃষ্ঠাটোত তাই লিখিছিল টুডে তুমি ফাউণ্ড এ ৰিয়েল বুক আজি তুমি এখন প্ৰকৃত কিতাপ বিচাৰি পাইছে ৰিয়েল বুক মিনছ বুক প্ৰিণ্টেড অন পেপাৰ কাগজত লিখা কিতাপ আমাৰ যিটো ট্ৰেডিশ্যনেল বুক যিখিনি পাওঁ আজিকালি তোমালোকে কি কৰিছা যে যুগটো ই বুকৰ যুগ ই লাৰ্ণিঙৰ যুগ তোমালোকে কম্পিউটাৰত পোৱা ইণ্টাৰনেটত পোৱা মোবাইলৰ স্ক্ৰীণত কিবা তোমালোকে কিতাপবিলাক পোৱা সেইবিলাক কিতাপ নহয় আমি সেই বিষয়লৈ আহিছোঁ আহিম পিছত যে তেওঁখন আজি প্ৰকৃত কিতাপ বিচাৰি পালে অৰ্থাৎ এতিয়া চোৱাচোন আমাক চনটো দিয়া আছে 2157 চন 2157 আজিতো এতিয়া এই ভিডিঅ'টো বনোৱাৰ আজিৰ এই চনটো হৈছে 2021 চন গতিকে আজিৰ পৰা আৰু 146 তোমাৰ 136 ইয়াৰ্ছ আফটাৰ সেই চনটো আহি পাব কিয় লিখিলে অৰ্থাৎ ইয়াতে লিখকে ভৱিষ্যতৰ পৃথিৱী এখনৰ কথা কল্পনা কৰিছে যে এনেকুৱা এটা সময় আহিব যে য'ত দেয়াৰ উইল বি ন' প্ৰিণ্টেড বুক অন পেপাৰ যে কাগজত আমি আজি যি কিতাপ লিখি অভ্যস্ত হৈছোঁ সেই কিতাপ লাহে লাহে নোহোৱা হৈ যাব সকলোখিনি তোমালোকে মোবাইলৰ কম্পিউটাৰৰ টেলিভিশ্যন স্ক্ৰীণত দেখিবলৈ পাবা তাতে তুমি চাবলৈ পাবা হয়তো আজি যেনেকৈ আমি বিভিন্ন ধৰণৰ কিতাপ কাগজ লৈ আমি অভ্যস্ত হৈছোঁ সেইখিনি নাথাকিব গতিকে কি হয় যে সেই পৃষ্ঠাটোত ধৰক ভৱিষ্যতৰ কথা ক'বলৈ গৈছে মাৰ্গিয়ে লিখিছিল যে তেওঁৰে এজন তেওঁতকৈ এজন জ্যেষ্ঠ ওচৰ চুবুৰীয়া ল'ৰা টমি আৰু টমি এখন কি পালে প্ৰকৃত কিতাপ বিচাৰি পাইছিল নাজানো এই কথাখিনি তেওঁ সেই 17 May 2157 চনৰ যিটো পৃষ্ঠা আছিলে সেই ডায়েৰীত সেই পৃষ্ঠাটোত তেওঁ লিপিবদ্ধ কৰিছিলে আকৌ তোমালোকে এটা কিছু হেডেড ৱৰ্ড নোটছ সেইপিনে ৰৈ গৈছিল গতিকে মাৰ্ক অৰ ৰিটেন অন দ্য টপ অফ অফ এ পেজ কোনো পৃষ্ঠাৰ এটা পৃষ্ঠাৰ ওপৰত লিখি থোৱা বা চিহ্নিত কৰা এনে মাৰ্কটো চিহ্নিত কৰাও বুজায় ইট ৱাজ এ ভেৰি অল্ড বুক এইখন যথেষ্ট পুৰণি কিতাপ আছিল
Margie's grandfather once said that when he was a little boy, his grandfather told him that there was a time when all stories were printed on paper. Margie's kokka deutake ebar Margie koisil je ki when he was a little boy, jetia teo jon horo lora asil, his grandfather teor kokka deuta orthat Margie's kokka deuta kor kokka deuta told him teo koisil orthat Margie's kokka deuta kor kokka deuta ke Margie's kokka deuta kok koisil that there was a time when all stories were printed on paper. এনেকুৱা এটা সময় আছিল যে সকলো কাহিনী কাগজত ছপোৱা হৈছিল এই তথ্যখিনি মার্গিয়ে ককা দেউতাকৰ পৰা লাভ কৰিছিল ককা দেউতাকৰ পৰা লাভ কৰিছিল তেওঁৰ নিজৰ ককা দেউতাকৰ পৰা এতিয়া আমি পৰৱৰ্তী হলাইছো দে টার্ন দা পেজেস হুইচ ওয়্যাৰ ইয়েলো এণ্ড ক্রিংকলি এণ্ড ইট ওয়াজ অফুলি ফানি টু রিড ওয়ার্ডস দ্যাট স্টুড স্টিল ইনস্টেড অফ মুভিং the way they were supposed to jetia tem loge kitab kon turned lutiyaisen page bila eta eta kore saisen lutiya lutiya saisen he pristha bila which were yellow and crinkly halodhia aro hotmos ko aisen crinkly amar yar word in english ate crinkly full of wrinkles sorry but amar kitab bila sada purana hobe ta ki ami ate পোস্কোয়া ভাস্কোয়া নয়ন পদ্মস্কোয়া তেনেকুৱা ধৰণৰ হয় সেইটোকে বুজায় ক্ৰিংকলি পুৰণা কিতাপৰ বা কাগজৰ ক্ষেত্ৰত তোমালোকে তেনেকুৱা ধৰণৰ পাবা ইয়েল' এণ্ড ক্ৰিংকলি ব্ৰাউন এণ্ড ক্ৰিংকলি এই ফ্ৰেজবিলাক তোমালোকে পাই যাবা যে হালধি আৰু পদ্মস্কোৱা অৰ্থাৎ কিতাপখন যে বহুত পুৰণা সেইটো গম পোৱা যায় বহুত ব্যৱহাৰ হৈছিলে এণ্ড ইট ৱাজ অফুলি ফানি ফানি তোমালোকে জানা কৌতুক পূৰ্ণ যথেষ্ট causing laughter and amusement hemelia kautukpurna tar bisoy ki awfully to ki bujai very basic koi bujai behave koi beya ortho very badly very unpleasantly mane no to awfully bihon bhabe hangatik bhabe boli kou je otike yate amar jodi na hangatik bhabe yate ki beya ortho na nai je hangatik bhabe kautukpurna ba kautukuddipok ba hemelia tarono kotha aisile to read words that stood still তেওঁলোকে এনেকুৱা কিছুমান শব্দ পঢ়িছিল সেইবিলাক কি আছিল নিথৰ ভাৱে আছিল still means not making movement not moving not making any sound না শব্দ নকৰা লৰচৰ নকৰা নিশ্চলভাৱে নিশব্দভাৱে থকা এইবিলাক বুজাৰ কাৰণে still শব্দটো ব্যৱহাৰ কৰোঁ still অৰ্থাৎ মানে নিথৰ হোৱাটা লৰচৰ হৈ থকা নাই গতিশীল পানী নহয় ঠিক তেনেকুৱা ধৰণৰ instead of moving লৰচৰ কৰি থকাৰ পৰিৱৰ্তে দা ৱে দে ৱেৰ সাপোজড যিবিলাক নেকি কি হৈছিল যে সিহঁতে যে লৰচৰ কৰি থকা বুলি ভাবি লোৱা হয় ৰবা অকণমান ৰৈ গৈছে দে ৱেৰ সাপোজড অন এ স্ক্ৰীন ইউ ন' অন এ স্ক্ৰীন ইউ ন' কেনে ৰৈ গৈছিল এখন পৰ্দাত তুমি জানা যে সিহঁতে লৰচৰ কৰি থাকে আচলতে কি হ'ল যে সেই সময়ৰ ল'ৰা ছোৱালীবিলাকে কি হ'ল যে মোবাইলত কম্পিউটাৰত বা টেলিভিশ্যনত পৰ্দাত তেনেকৈ আখৰবিলাক নহওক কিতাপবিলাক পঢ়াৰ অভ্যস্ত তাত দেখা যায় যে পৰ্দাখনত আখৰবিলাক স্থিৰ হৈ থাকে কপি থাকে লৰি থাকে কিন্তু কিতাপখনত কি হৈছে যে আখৰবিলাক কিন্তু তেনেকুৱা ধৰণে লৰচৰ কৰি থকা নাছিল তেওঁলোক অভ্যস্ত এনেকুৱা ধৰণৰ লৰচৰ কৰি থকা আখৰক লয় কিন্তু ইয়াতে কি হৈছে আখৰবিলাক স্থবিৰ হৈ আছে সেইটো তেওঁলোকৰ কাৰণে কি আছিল তাত কৌতুহলোদ্দীপক আছিল তেওঁলোকে বাকী কৌতুকপূৰ্ণ আছিলে থেমেলিয়া আছিলে গতিকে আহা এতিয়া আমি পিছৰ পৰ্যায়লৈ আহিছোঁ And then, when they turned back to the page before, it had the same words on it that it had had when they read it the first time. আৰু যেতিয়া তেওঁলোকে আগৰ পৃষ্ঠাবিলাকলৈ উভতি গৈছিল তাত সেই একেবোৰ শব্দই আছিল যেতিয়া সিহঁতে ইয়াক প্ৰথমবাৰলৈ পঢ়িছিল ইয়াতে চোৱাচোন আমাৰ টাৰ্ণ বেক শব্দ এটা মানে গ্ৰুপ ভাৰ্ব এটা ইউজ কৰা হৈছে এইটো অৰ্থ হ'ল কি গ' বেক ইন দ্য ডিৰেকশ্যন ফ্ৰম হুইচ ওৱান হেজ কাম যে এটা দিশৰ পৰা আহিল কিন্তু পুনৰ সেই দিশলৈ উভতি গ'ল উভতি যোৱা একেটা পথতে যিদিশে তেওঁ আহি আছিল কিতাপখন তেওঁলোকে পঢ়ি গৈ আছে পুনৰ পিছফাললৈ লুটিয়াই চালে টাৰ্ণ বেক টু দ্য পেজ বিফ'ৰ আগতে যিবিলাক কিতাপ পাঠ কৰিছিল সেইখিনি
ইয়াতে অসমীয়া মিনিং কৰতে তোমালোকে আৰু যেতিয়া তেওঁলোকে আনিব লাগিব তে ইয়াৰ তেওঁলোকে বহুৱাব লাগিব আগৰ পৃষ্ঠাত উভতি গৈছিল তাত সেই একেবোৰ শব্দ আছিল যেতিয়া সিহঁতেতো তেওঁলোকে ইয়াক প্ৰথমবাৰলৈ পঢ়িছিল আমাৰ লিখা কিতাপবিলাকত তেনেকুৱা ধৰণৰে হয় যে পৃষ্ঠাবিলাক ফিক্স তাত আখৰবিলাক নিৰ্দিষ্ট গতিকে আমি এদিন পিছত দুদিন পিছত লগে লগে যেতিয়াই পিছফাললৈ লুটিয়াই নাচাওঁ কিয় একেটা পৃষ্ঠাত একেবোৰ আখৰ একে স্থানত থাকে কিন্তু কম্পিউটাৰ বা মোবাইল স্ক্ৰীণত যদি আমি চাওঁ আখৰবিলাকৰ পজিশ্যনটো কি হয় লৰচৰ হয় কপি থাকে আমাৰ এডজাষ্টমেণ্টৰ কথা থাকে গতিকে এওঁলোকে গোটেই কথাখিনি গৈছিল যে তেওঁলোকৰ কাৰণে এটা কৌতুকজনক আছিল তেওঁলোকৰ কাৰণে ধেমেলীয়া আছিল এইখিনি কথা তেওঁলোকে আমাক মানে তেওঁলোকে এইটো লিখকে আমাক জনাইছে এতিয়া আমি এইখিনিৰ পৰা কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে বা হ'ব পাৰে সেইখিনি কথালৈ আহিছোঁ নাও লেটছ কাম টু চাম কুৱেশ্যনছ প্ৰথম কুৱেশ্যনটো হৈছে হোৱাট ডিড মাৰ্গি ৰাইট অন দ্য পেজ হেডেড 17th May 2025 ইন হাৰ ডায়েৰী মাৰ্গিয়ে তেওঁৰ ডায়েৰী 18 May 1851 বুলি লিখা থকা পৃষ্ঠাটোত কি লিখিছিল ৱেন ডিড মাৰ্গি ৰাইট টু ডে টমি ফাউণ্ড এ ৰিয়েল বুক মাৰ্গি ক'ত লিখিছিল তেওঁ যে এই বাক্যটো টু ডে টমি ফাউণ্ড এ ৰিয়েল বুক হাউ ৱাজ দ্য বুক ডেট টমি ফাউণ্ড টমি পোৱা কিতাপখন কেনেকুৱা আছিল কিতাপখন যে পুৰণা আছিল পদ্ম চোৱা আছিল পাতবিলাক ঠিক এইখিনি কথা তোমালোকে দিবা গতিকে এইকেইটা তোমাৰ প্ৰশ্ন কুৱেশ্যন মাৰ্ক ইয়াতে ওৱান হ'ব সেইটো তুমি টু মাৰ্কছ ধৰিব পাৰা নাজানো তুমি কিতাপখন যে পুৰণা আছিল পাতৰ পদ্ম চোৱা আছিল আকৌ যদি বেছিকৈ লিখিব খোজা তাৰ আখৰবিলাক না ৱৰ্ড ৱৰ্ড ষ্টিল নট মুভিং এনেকুৱা ধৰণৰ তুমি ইনফৰমেশ্যন তুমি দিব পাৰা Why did Margie call the book that Tommy found a real book? Margie ever appear poison, the Pomie Poa guitar on a hunt, a real book, Hossa guitar, I said, but it will be Missanaki. Kyopole, he got hanging one of them, and he had a staff of Rosson. How could Margie know that all stories were printed on paper in the past? Margie can never go by, sir, the Hopolo Rodor can he be like. পূৰ্বতে কাগজত লিখা হৈছে আজিৰ নিচিনাকৈ কম্পিউটাৰ ইণ্টাৰনেট বা তেনেকুৱা ধৰণৰ মোবাইল এইবিলাকত যে লিখা আছে ঠিক তেনেকুৱা ধৰণৰ নাছিল কাগজতে লিখা আছিল এই কথাখিনি কেনেকৈ গম পাইছিল হোৱাট ইনফৰমেশ্যন ডিড মাৰ্গিছ গ্ৰেণ্ডফাদাৰ গিভ টু হিজ গ্ৰেণ্ডছন মাৰ্গিৰ ককা দেউতাকৰ ককা দেউতাকে কি তথ্য তেওঁৰ নাতিয়েকক দিছিল অৰ্থাৎ নাতিয়েক মানে হ'ল মাৰ্গিৰ ককা দেউতাক মাৰ্গিৰ ককা দেউতাকৰ ককা দেউতাকে তেওঁৰ নাতিয়েকক কি তথ্য দিছিল বা হোৱাট ইনফৰমেশ্যন এবাউট বুক দিয় পৰা নহয় আমি এইটো লিখোঁতে প্ৰশ্নটো বেছি স্পষ্ট হয় তেতিয়াহ'লে এবাউট বুকটো তুমি লিখি ল'ব পাৰা প্ৰশ্নটো তাৰপিছত নেক্সট কুৱেশ্যন হোৱাট ডিড মাৰ্গি এণ্ড টমি ফাইন ৱেন লাভ উঠিছে They turned the pages of the book found by Tommy. Tommy was a guitar fan, and the page was not the only person who was able to do it. What funny thing did they find? What did Marnie and Tommy find when they turned the pages of the book found by Tommy? পাঠবিলাক গুটিওতে টমিয়ে পোৱা কিতাপখন মাৰ্গিয়ে টমি যেতিয়া লুটি আছে তেওঁলোকে কি পাইছে গোটেইখিনি দিব পৰা যে পাঠকিটাৰ কোৱালিটি কেনেকুৱা আখৰবোৰ কেনেকুৱা ধৰণৰ আছিল স্থবিন আছিল নে লৰচৰ কৰি আছিল এই গোটেইখিনি কথা তোমালোকে তাত উল্লেখ কৰিব পাৰা আমি পৰৱৰ্তী প্ৰশ্ন এটা আহিছোঁ 8 নম্বৰ প্ৰশ্নটো আছিলে হোৱাট থিংছ অফ দ্য অল্ড বুক অৰ ৰিয়েল বুক ডিড মাৰ্গি এণ্ড টমি ফাইণ্ড ফানি বা অফলি ফানি নাজানো সাংঘাতিক ধৰণৰ এটা ধেমেলীয়া বা কৌতুকপূৰ্ণ পাইছিল কিতাপখনৰ কিবা কিবি কথা সেইখিনি কথা আমাক লাগিব কিতাপখন মানে পুৰণা কিতাপ বা প্ৰকৃত কিতাপ বুলি যাক অভিহিত কৰিছে হোৱাট ডিড দ্য টু চিলড্ৰেন ডিস্কভাৰ হোৱেন দে টাৰ্ণ বেক
to the page before agor bistar loi uboti jaunte lora soi dai ki gom paise ki et ki ta te onor karane ashodhana kotha te onor ta gom paise etu mel likhibo lagibo aru do number ase who were tomian margi খুব দরকারি কথা নয় জানো আমি ইতিমধ্যে টমি আর মার্গির কথা বহুত কথা কইছোয়ে টমি আর মার্গি কোন আছিল বারো তোমার লোকে আমি এই যেখিনি প্রথম খণ্ডটো পড়ালো তারপর তোমার লোকে এই প্রশ্নখিনি পড়ার কারণে চেষ্টা করিবা নিখন্দে আমি প্রশ্নখিনি আলোচনা করিম অন ভিডিও যোগে কিন্তু প্রথমে তোমার লোকক চেষ্টা করি লওয়ার কারণে দিছো আজি লৈ তোমার লোকৰ পৰা বিদায় মাগিছো পুনৰ এটা ভিডিও ব্লগ পৰাৰ প্ৰতিশ্ৰুতি দিবে বাই